আৰম্ভ হ'ব মহাযুদ্ধ। প্ৰৱেশ ঘটিল আমেৰিকাৰ, পঠিয়ালে ৱাৰশ্বিপ। হামাছ ইজৰাইলৰ যুদ্ধত আমেৰিকাই মাৰিলে এণ্ট্ৰি, পঠিয়ালে অত্যাধুনিক এয়াৰক্ৰাফ্ট কেৰিয়াৰ জেৰাল্ড আৰ ফৰ্ড। পূব ভূমধ্য সাগৰৰ ফালে যাত্ৰা কৰিছে এয়াৰক্ৰাফ্ট কেৰিয়াৰখনে, যাৰ ভিতৰত আছে নিৰ্ধাৰিত বিমান বাহক, মিছাইল ক্ৰুজাৰ, ধ্বংসকাৰী মিছাইলকে ধৰি বহু অস্ত্ৰ শস্ত্ৰ আৰু হাজাৰ হাজাৰ সৈনিক। ইজৰাইলৰ সমৰ্থনত এয়া আমেৰিকাৰ প্ৰথম বৃহৎ পদক্ষেপ। আমেৰিকা যুক্তৰাষ্ট্ৰৰ প্ৰতিৰক্ষা সচিব লয়ড অষ্টিনে ঘোষণা কৰিছিল এই ৱাৰশ্বিপৰ $18 বিলিয়ন পাৰমাণৱিক শক্তিচালিত ইউ এছ এছ জেৰাল্ড আৰ ফৰ্ড হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ নৌসেনাৰ এতিয়ালৈকে আটাইতকৈ নতুন আৰু আটাইতকৈ উন্নত বিমান বাহক। 1,00,000 টন ওজনৰ সামগ্ৰী কঢ়িয়াই নিব পৰা ক্ষমতা আছে ৱাৰশ্বিপখনৰ। অৰ্থাৎ হাওৰা দলং এখন নিৰ্মাণ কৰোঁতে যিমান ষ্টীল আৰু সামগ্ৰীৰ প্ৰয়োজন, সিমান ওজন দাঙিব পৰা ক্ষমতা আছে জেৰাল্ড আৰ ফৰ্ডৰ। তাৰোপৰি 90খন বিমান কঢ়িয়াব পাৰে আৰু 4,500 সৈনিক যাব পাৰিব এই ৱাৰশ্বিপখনেৰে। হয়তো এই যুদ্ধই আৰু ভয়ংকৰ গতি ল'ব। নিউজ ডেস্ক, টাইম 8।